যদি জীৱনত শান্তি বিচাৰে তেন্তে মানুহৰ কথা অন্তৰত ল'বলৈ এৰি দিয়ক জীৱন আগবঢ়াৰ নাম থমকি ৰোৱাৰ নহয় অকলে উপাৰ্জন কৰে আৰু গোটেই পৰিয়ালে খায় তেন্তে অহংকাৰ নকৰিব ওপৰজনক ধন্যবাদ দিয়ক যে এই কামৰ বাবে ভগৱানে আপোনাক নিৰ্বাচন কৰিলে মানুহৰ ব্যক্তিত্ব তেতিয়াহে বিকাশ হয় যেতিয়া তেওঁ আপোন মানুহৰ পৰা বঞ্চিত হয় এইটো তিতা হ'লেও সত্য সাহস নেহেৰুৱাব এতিয়া বহুত আগলৈকে যাব লাগিব যিসকলে কৈছিল আপুনি কৰিব নোৱাৰে সেইসকলকো কৰি দেখুৱাব লাগিব সম্বন্ধৰ গুৰুত্ব দিবলৈ হ'লে সময় থাকোঁতেই দিব কাৰণ পিছত শুকান গছত পানী দি সেউজীয়াৰ আশা কৰা মিছা হ'ব এইটো সঁচা যে কাৰোবাক বেছি দেৰিলৈকে বেয়া পাই থাকিব নালাগে কিন্তু সন্মুখৰজনক যদি আপোনাৰ প্ৰয়োজনেই নাই তেন্তে জোৰ কৰি সন্মান এটা ৰখাৰ কোনো প্ৰয়োজন নাই প্ৰত্যেকৰে জীৱনত সমস্যা আছে কিন্তু মানুহে সদায় নিজৰ নিজৰ সমস্যাবোৰকে সকলোতকৈ বেছি আৰু ডাঙৰ বুলি ভাবে কাৰোবাক কেৱল প্ৰবঞ্চনা কৰাটোৱেই ঠগোৱা নহয় বৰঞ্চ কাৰোবাৰ সৈতে আপোন হোৱাৰ নাটক কৰাটো আটাইতকৈ বেছি প্ৰবঞ্চনা হয় ক'বলৈ দিয়ক কোনোবাই আপোনাৰ বিষয়ে যদি বেয়াকৈ কয় সেই সৰু সৰু কথাবোৰ সৰু চিন্তাধাৰাৰ লোকেই কৰে মোৰ ভুল মোক ক'ব লাগে আনক নহয়েই কাৰণ শুধৰাব মই লাগিব আনে নহয় ভাঙি যোৱা বস্তুৱে সদায় দুখ দিয়ে যেনেকৈ অন্তৰ টোপনি বিশ্বাস আৰু আটাইতকৈ বেছি আশা কিছুমান কথাই কাঁইটতকৈ বেছি সোঁচা বিন্ধা কৰে কাঁইটৰ পৰা পোৱা আঘাতটো কিছুদিন ভাল হৈ যায় কিন্তু মনত লগা আঘাত গোটেই জীৱনৰ বাবে থাকি যায় কিছুলোকে কয় ছোৱালীৰ বা মহিলাৰ কোনো ঘৰেই নাথাকে কিন্তু আচল কথাটো হ'ল ছোৱালী বা মহিলাৰ অবিহনে এখন ঘৰেই নহয় ব্লেডৰ ধাৰ বহুত বেছি কিন্তু গছ কাটিব নোৱাৰি কুঠাৰ বহুত মজবুত থাকে কিন্তু চুলি কাটিব নোৱাৰি সেইদৰে সকলো মানুহেই বেলেগ কোৱালিটিয়ে সৃষ্টি হৈছে সেয়েহে নিজৰ তুলনা আনৰ সৈতে কেতিয়াও কৰিব নালাগে ঘৰ সলনি হৈ গ'লে বা সমাজ সলনি হৈ গ'লে ইমান দুখ নালাগে যিমান দুখ আপোন সলনি হ'লে লাগে যিটো ফ্ৰী হয় সেইটোৱে আটাইতকৈ বেছি মূল্যৱান হয় বতাহ পানী টোপনি শান্তি আৰু আমাৰ উশাহ ইহঁতৰ অবিহনে জীৱনৰ কল্পনাও কৰিব নোৱাৰি যিমানেই পইচা উপাৰ্জন নকৰে কিয় যদি সন্মান আৰ্জিব নোৱাৰে তেন্তে সদায় দুখীয়াই ক'ব কিবা এটা অতি আসক্ত হ'বলৈ সময় নালাগে কিন্তু সেই আসক্ত দূৰ কৰিবলৈ জীৱনটো গুচি যায় কষ্টৰ ফল আৰু সমস্যাৰ সমাধান দেৰিলৈকে হ'লেও অৱশ্যে পোৱা যায় যেতিয়া আপুনি আনৰ বাবে ভাল চিন্তা কৰে সেইদৰে আপোনাৰ জীৱনলৈও ঘূৰি আহে এইটোৱে প্ৰকৃতিৰ নিয়ম আপোন সেইসকল যিয়েই আমাৰ সুখ দুখ বুজি পায় নহ'লেতো ৰাস্তাত অহা যোৱা মানুহেও ভাল বেয়া সোধে মানুহ এনেই সলনি নহয় জীৱনত এনে কিছুমান ঘটনা ঘটি যায় যে মানুহ সলনি হ'বলৈ বাধ্য হয় সঠিক দিশ আৰু সঠিক সময়ৰ জ্ঞান নহ'লে উদয় হোৱা সূৰ্যকো ডুব যোৱা যেন দেখিব বিপদ সদায় কপাহেৰে ভৰা বেগটোৰ দৰে হয় চাই থাকিলে গধুৰ যেন লাগিব আৰু উঠাই ল'লে পাতল হ'ব ছোৱালীৰ সৈতে প্ৰেম বহুতেই কৰে কিন্তু প্ৰেমৰ লগতে সন্মান বহুত কমেহে কৰে বুজি নোপোৱাকৈ কাকো পচন্দ নকৰিব আৰু বুজি নোপোৱাকৈ কাকো হেৰুৱাইও নিদিব কাৰণ চিন্তা অন্তৰত থাকে শব্দত নহয় আৰু খং শব্দত থাকে অন্তৰত নহয় মানুহৰ স্বভাৱৰ মহত্ব থাকে কাৰণ কিছুমানে সন্তেকতে অন্তৰ জয় কৰি লয় আৰু কিছুমানে বহুদিন লগত থাকিও অন্তৰ জয় কৰিব নোৱাৰে পৃথিৱীৰ আটাইতকৈ ভাগ্যশালী সেইসকল যাৰ ওচৰত ভাগ্যৰ লগতে ভোক আছে বিচনাৰ লগত টোপনি আছে আৰু ধনৰ লগত ধৰ্ম আছে সেই মানুহজনৰ পৰা সদায় দূৰত্ব বজাই ৰাখক যিজনে নিজৰেই ভুল নেদেখে মানুহে চেহেৰা ধুনীয়া কৰি ৰাখে য'ত মানুহৰ নজৰ নপৰে কিন্তু ধৰ্ম আৰু অন্তৰ চাফা নাথাকে য'ত ভগৱানৰ নজৰ পৰে মানুহ ডাঙৰ হ'লে নিজৰ সৰুকাল পাহৰে বিয়া পাতিলে মাক দেউতাকক পাহৰে ল'ৰা ছোৱালী হ'লে ককাইক ভাইক পাহৰে ধনী হ'লে দুখৰ দিনবোৰ পাহৰে আৰু যেতিয়া বৃদ্ধ কাল হয় তেতিয়া পুৰণি কথাবোৰ মনত পেলাই কান্দে আপোনাৰ সন্মান সেই কথাত নাই যি আপোনাক সন্মুখত কোৱা হয় আপোনাৰ সন্মান সেই কথাত আছে যি আপোনাৰ অনুপস্থিতিত কোৱা হয় এনেকুৱা ব্যৱহাৰ আনক নকৰিব যি ব্যৱহাৰ আপোনাক কৰিলে আপুনি বেয়া পায় কিছু সহ্য কৰিবলৈ শিকিব লাগে কাৰণ আমাৰেই কিছুমান এনে দুখ আছে যিবোৰ আনে সহ্য কৰে অজ্ঞানী ব্যক্তি ভুল লুকুৱাই ডাঙৰ বনে আৰু জ্ঞানী ব্যক্তিয়ে ভুল শুধৰাই ডাঙৰ বনে মৃত্যু বৰ আচৰিত বস্তু এদিন মৰিবলৈকে গোটেই জীৱন জীয়াব লাগে ভাগ্য আমাৰ হাতত নাই কিন্তু সিদ্ধান্ত আমাৰ হাতত আছে ভাগ্যই আমাৰ সিদ্ধান্তক সলনি কৰিব নোৱাৰে কিন্তু সিদ্ধান্তই আমাৰ ভাগ্য সলনি কৰিব পাৰে এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ